অসমীয়াৰ আবেগ সৰ্বস্ব গামোচাখনে ইতিমধ্যে দেশৰ পৰিধি অতিক্ৰমী বিশ্বৰ বুকুত স্থান লাভ কৰিবলৈ সক্ষম হৈছে। তেনে সময়তে আন এক খবৰে ৰাজ্যজুৰি আনন্দৰ ঢল নমাই আনিলে। জি আই টেগ লাভেৰে অসমীয়া গামোচাক প্ৰদান কৰা হ'ল যথাযথ স্বীকৃতি। ৰাতি দুপৰলৈ কাটি সূতাল আহি ধনলৈ বিহুৱান বলো, ৰঙাকৈ আঁচুৰে বাচি পানে বতা দিবতে লুকুৱাই থলো। অসমীয়া জাতিৰ জাতীয় সত্তাৰ প্ৰতীক গামোচা, অসমীয়া সমাজ জীৱনৰ অতি আদৰৰ বস্ত্ৰ গামোচাখনক সাংস্কৃতিক তথা সন্মানৰ প্ৰতীক হিচাপে ব্যৱহাৰ কৰা হয়। নামঘৰৰ থাপনাৰ পৰা খেতিয়কে কঁকালত টঙালী বন্ধালৈ গামোচাখন আমাৰ অতি আপোন। চেনেহৰ দিশ আৰু হেঁপাহৰ বাণীৰে বোৱা গামোচাখনক লৈ অসমীয়া জাতি আজি গৌৰৱান্বিত, কিয়নো অসমীয়াৰ স্বাভিমান গামোচাই লাভ কৰিলে জি আই টেগ। টুইটাৰ যোগে কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলে এই কথা সদৰি কৰাৰ পাছত ৰাজ্যজুৰি আনন্দৰ ঢল, অসম আৰু অসমীয়াৰ বাবে আনন্দৰ খবৰ। সামাজিক মাধ্যমত অভিনন্দন জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আনহাতে টুইটযোগে অভিনন্দন জনাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ক'লে, এই স্বীকৃতিয়ে শিপিনীসকলক উৎসাহিত কৰিব। জি আই টেগ কি? জি আই টেগ এবিধ সামগ্ৰীৰ মূল ভৌগোলিক স্থানৰ স্বীকৃতিৰ টেগ বা চিহ্ন। জি আই টেগে সামগ্ৰীক এক আইনী সুৰক্ষা প্ৰদান কৰে। এতিয়াৰে পৰা গ্ৰাহকে প্ৰকৃত আৰু মানসম্পন্ন গামোচা লাভ কৰিবলৈ সক্ষম হ'ব। আজি অসমবাসীয়ে ৰাইজৰ কাৰণে আৰু প্ৰকৃততে অসমীয়া ৰাজ্যৰ কাৰণে খুব গৌৰৱৰ এটা খবৰ, অসমীয়া গামোচালৈ জি আই টেগ দিয়া হৈছে, প্ৰদান কৰা হৈছে, জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন ৰেজিষ্ট্ৰেশ্যন। আজিৰ পৰা কেইবাবছৰ পিছৰ পৰা এইটো প্ৰচেষ্টা কৰা হৈছিলে যে এইটো জি আই টেগটো পাবৰ কাৰণে, কিন্তু হোৱা নাছিল। কিন্তু এই বছৰৰ পৰহি 13 ডিচেম্বৰ চেন্নাইত থকা ৰেজিষ্ট্ৰাৰ অফ জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন বুলি ভাৰত চৰকাৰৰ অধীনত এটা সংস্থা আছে, তেওঁলোকৰ পৰা হেণ্ডলুম টেক্সটাইল ডাইৰেক্টৰলৈ এটা পত্ৰ প্ৰেৰণ কৰি পেলাই গামোচা জি আই ৰেজিষ্ট্ৰেশ্যন যে হৈ গৈছে সেইটো জনাই দিয়া হৈছে। চৰকাৰে প্ৰতিবন্ধিত কৰিলে, চৰকাৰেও নিজে গামোচা কিনা আৰম্ভ কৰিছে, আৰু আমি সকলোৱে অসমৰ থকা প্ৰত্যেকজন মানুহে যদি শিপিনীয়ে তৈয়াৰী কৰা গামোচা কিনা আৰম্ভ কৰোঁ বা এইখিনি আমি ব্যৱহাৰ কৰা আৰম্ভ কৰোঁ, নিজে নিজে আপুনি চাব যে গাঁৱে ভূঁয়ে। আনহাতে মহিলা সবলীকৰণৰ যোগেদি আৰ্থিক আৰু সামাজিক উন্নয়নৰ বাবে বয়ন শিল্পক আধাৰ হিচাপে গ্ৰহণ কৰি সহস্ৰাধিক সুদক্ষ বোৱনী শিপিনীক স্বাৱলম্বী হোৱাত সহায় কৰা তেজপুৰ জিলা মহিলা সমিতিয়ে গামোচাৰ এই স্বীকৃতি প্ৰদানত আনন্দ প্ৰকাশ কৰে। ভাল খবৰ যে গামোচাই, অসমীয়া গামোচাই জি আই টেগ পালে। গতিকে আশা কৰিছোঁ যাতে এতিয়া বাহিৰৰ হয়তো গামোচাৰ যিটো আমদানি হয় সেইটো সম্ভৱ কিছু পৰিমাণত কমি আহিব আৰু অসমীয়া শিপিনীয়ে এখন বজাৰ পাব। যদিহে সেই বজাৰখনৰ ক্ষেত্ৰত, তৈয়াৰ কৰাৰ ক্ষেত্ৰত চৰকাৰে বিশেষ ভূমিকা গ্ৰহণ কৰে। অসমীয়া গামোচালৈ প্ৰদান কৰা এই স্বীকৃতিত উৎফুল্লিত শিপিনীসকলৰ লগতে বিক্ৰেতাসকলো, থলুৱা গামোচা উৎপাদন বৃদ্ধি হ'ব বুলি আশা। গামোচাৰ ওপৰত যি জি আই টেগ পালে সেইটো লৈ পেলাই আমি বহুত আনন্দ পাইছোঁ আৰু অসমৰ ৰাইজেও সেইটো বস্তু আঁকোৱালি লৈছে। এতিয়া বাহিৰৰ মানুহ আহিলেও আমি ক'ব নালাগে যে এইটো অসমৰে গামোচা হয় বুলি। অসমৰ যিহেতুকে গামোচাখন এটা সন্মানীয়, সেইটো হিচাপে সন্মানটো পাইছে, আমাৰো ভাল লাগিছে। গামোচা অসমীয়া জাতিৰ প্ৰাণস্পন্দন। অসমীয়া জাতিৰ প্ৰাণৰ গামোচাই এতিয়া অসমীয়া সংস্কৃতিৰ সীমনা অতিক্ৰম কৰি সৰ্বভাৰতীয় সংস্কৃতিৰ সম্পদ হৈ পৰিছে। বাতৰি বিভাগ, ডিডি অসম।